আৰু চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটো চোৱাৰ পিছত ভিডিওটোৰ বিষয়ে এটা কমেন্ট কৰিবা ছাত্ৰ-ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত মই তোমালোকলৈ লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ভূগোল আৰু অৰ্থনীতি বিজ্ঞান খণ্ডৰ 6 নম্বৰৰ পাঠ ভাৰতৰ উদ্যোগ আৰু পৰিবহণ ব্যৱস্থা এই পাঠটিৰ প্ৰশ্ন উত্তৰকেইটা গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা কাৰণ এই চেনেলটোত মই ক্লাছ 1ৰ পৰা ক্লাছ 12লৈকে গোটেইকেইটা ছাবজেক্টৰ ভিডিঅ' আপলোড কৰিম চ' চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টোত এটা লাইক কৰি দিয়া ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅ'টো চোৱাৰ পিছত বেলেগ পাঠৰ ভিডিঅ' চাবৰ কাৰণে তোমালোকে স্ক্ৰীণত দিয়া ভিডিঅ'টো চাব পাৰা স্ক্ৰীণত দিয়া ভিডিঅ'টো আছে প্লে লিষ্টত যাব পাৰা আৰু প্লে লিষ্টত গৈ যিকোনো পাঠৰ ভিডিঅ' তোমালোকে চাব পাৰিবা ঠিক আছে তো তোমালোকে পাঠটো ভালকৈ পঢ়িবা কাৰণ যেতিয়া পাঠটো ভালকৈ পঢ়িবা তেতিয়া তোমালোকে পাঠটো বুজি পাবা আৰু পাঠটো বুজি পালে প্ৰশ্ন উত্তৰকেইটা ইজিলি মনত ৰখাব পাৰিবা ঠিক আছে তো ছাত্ৰ-ছাত্ৰীসকল এ হ'ল তোমালোকৰ অনুশীলনী তো বাল আমি এটা প্ৰশ্ন উত্তৰ আলোচনা কৰোঁ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে চমু উত্তৰ লিখা মানে এক নম্বৰত যিকেইটা প্ৰশ্ন দিছে প্ৰশ্ন উত্তৰটো চমু চমুকৈ লিখিব লাগে কাৰণ এইকেইটা এক মাৰ্কৰ প্ৰশ্ন হয় ঠিক আছে তোমালোকক কোৱা দিছে আকৰিক লোক এছামেল হিচাপে ব্যৱহাৰ হোৱা এবিধ উদ্যোগৰ নাম লিখা ইয়াত অকৰিক হৈ আছে তোমালোকে আকৰিক দিবা এই অটো নিদি তোমালোকে আ দিবা তোমালোকে প্ৰশ্নটোৰ পৰা চাই বানানটো শুধৰাই ল'বা ঠিক আছে এইটো টাইপ কৰোঁতে কিবা মিষ্টেক হৈ গ'ল আৰু ইয়াত কেঁচামাল শব্দটোৱে কিন্তু পকা শব্দৰ বিপৰীত অৰ্থ বুজোৱা নাই ঠিক আছে ধৰা বাঁহ ব্যৱহাৰ কৰি কি হয় বাঁহৰ পৰা পেপাৰ বনোৱা হয় কুঁহিয়াৰৰ পৰা চেনি বনোৱা হয় তো এই পেপাৰ আৰু চেনিৰ কেঁচামাল হৈছে বাঁহ আৰু কুঁহিয়াৰ ঠিক আছে তো উত্তৰটো লিখিবা আকৰিক লোক কেঁচামাল হিচাপে ব্যৱহাৰ হোৱা এবিধ উদ্যোগৰ নাম হ'ল লৌতিকা উদ্যোগ লৌতিকা উদ্যোগত আকৰিক লোক কেঁচামাল হিচাপে ব্যৱহাৰ কৰা হয় আৰু ইয়াতো চোৱা ইয়াতো বানানটো ভুল হৈ আছে মানে প্ৰশ্নটোত যেনেকৈ যেনেকুৱা হৈ আছে উত্তৰটোতো তেনেকুৱাই হৈ আছে তোমালোকে প্ৰশ্নটোৰ পৰা চাই চাই লিখি ল'বা প্ৰশ্নটো কিন্তু কিতাপৰ পৰা চাই লিখিবা নহ'লে আকৌ তোমালোকে ভুল কৰিবা তোমালোকক খত দিছে এবিধ ইন্ধন খনিজৰ নাম লিখা উত্তৰটো লিখিবা এবিধ ইন্ধন খনিজৰ নাম হ'ল কয়লা তোমালোকে পেট্ৰলিয়াম বুলিও লিখিব পাৰা ন' প্ৰব্লেম ঠিক আছে তোমালোকক গত দিছে ভাৰতৰ এখন কপাহ উৎপাদনকাৰী ৰাজ্যৰ নাম লিখা উত্তৰটো লিখিবা ভাৰতৰ এখন কপাহ উৎপাদনকাৰী ৰাজ্যৰ নাম হ'ল মহাৰাষ্ট্ৰ এতিয়া গত চোৱা গত দিছে ভাৰতত আটাইতকৈ অধিক পৰিমাণে ব্যৱহৃত পৰিবহণ সেৱাবিধৰ নাম কি তো ভাৰতত বিভিন্ন ধৰণৰ পৰিবহণ সেৱা ব্যৱহৃত হয় যেনে আকাশী পৰিবহণ ৰেল পৰিবহণ জল পৰিবহণ স্থল পৰিবহণ এই গোটেইকেইটাৰ ভিতৰত এই যিটো ৰেল সেৱা আছে এই ৰেল সেৱা ভাৰতত আটাইতকৈ অধিক পৰিমাণে ব্যৱহৃত পৰিবহণ সেৱা ঠিক আছে অন্ততঃ তোমালোকে ইয়াৰ পৰা চাইছে লিখি লোৱা ছাত্ৰ-ছাত্ৰীসকল এতিয়া 2 নম্বৰত চোৱা 2 নম্বৰত দিছে শুদ্ধ উত্তৰটো লিখা তো তিনিটা তিনিটা অপশ্যন দিয়া আছে তাৰ পৰা শুদ্ধ যিটো উত্তৰ হয় সেইটো বাছি উলিয়াব লাগে ক'ত দিছে অব্ৰ উৎপাদনত ভাৰতৰ স্থান পৃথিৱীৰ ভিতৰত দ্বিতীয় প্ৰথম উত্তৰটো লিখিবা প্ৰথম খত দিছে ভাৰতত প্ৰথমে ৰেল চলিছিল 1835 চনত 1935 চনত 1853 চনত উত্তৰটো হৈ যাব 1853 চনত 1853 চনত ভাৰতত প্ৰথমে ৰেল চলিছিল মানে ৰেল পৰিবহণ সেৱা আৰম্ভ হৈছিল এতিয়া গত চোৱা তোমালোকক গত দিছে ভাৰতৰ দীৰ্ঘতম ৰাষ্ট্ৰীয় ঘাইপথটো হ'ল 1 নং ৰাষ্ট্ৰীয় ঘাইপথ 2 নং ৰাষ্ট্ৰীয় ঘাইপথ 44 নং ৰাষ্ট্ৰীয় ঘাইপথ আগতে আছিলে 7 নং ৰাষ্ট্ৰীয় ঘাইপথ ঠিক আছে বৰ্তমান কিন্তু 7 নং ৰাষ্ট্ৰীয় ঘাইপথ নহয় বৰ্তমান 44 নং ৰাষ্ট্ৰীয় ঘাইপথ তোমালোকে এই মিষ্টেকটো নকৰিবা কোনোবাই 7 নং ৰাষ্ট্ৰীয় ঘাইপথ বুলি লিখে বাট বৰ্তমান কিন্তু নিলিখিবা আগতে 7 নং ৰাষ্ট্ৰীয় ঘাইপথে আছিলে কিন্তু বৰ্তমান সময়ত 44 নং ৰাষ্ট্ৰীয় ঘাইপথটো ভাৰতৰ দীৰ্ঘতম ৰাষ্ট্ৰীয় ঘাইপথ ঠিক আছে ঘট চোৱা ঘট দিছে ভাৰতৰ আটাইতকৈ বেছি পথৰ ঘনত্ব থকা ৰাজ্যখন হৈছে অসম কেৰেলা অন্ধ্ৰপ্ৰদেশ উত্তৰটো হৈ যাব কেৰেলা ছাত্ৰ-ছাত্ৰীসকল এতিয়া 3ত চোৱা 3ত দিছে উত্তৰ লিখা তো তলত কেইটামান প্ৰশ্ন আছে প্ৰশ্নটো উত্তৰ লিখিব লাগে ক'ত দিছে ভাৰতবৰ্ষৰ প্ৰধান খনিজ বলয়সমূহ কি কি অসম কোনোবা খনিজ বলয়ত অন্তৰ্ভুক্ত হয়নে উত্তৰ দি এইদৰে লিখিবা ভাৰতবৰ্ষৰ প্ৰধান খনিজ বলয়সমূহ হ'ল উত্তৰ পূব উপকূলীয় বলয় 2 মধ্য বলয় 3 দক্ষিণ বলয় 4 দক্ষিণ পশ্চিম বলয় 5 উত্তৰ পশ্চিম বলয় 6 উত্তৰ পূব তৈল বলয় তাৰপিছত ব্ৰেকআপ চেঞ্জ কৰি লিখিবা অসম ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ পূব তৈল বলয়ত অন্তৰ্ভুক্ত হৈ আছে তোমালোকে এই ৰটো নিলিখিবা অসম বুলি লিখিবা ঠিক আছে
জাস্ট অসম লিখিলে হ'ব অসম ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ পূব তৈল বলয়ত অন্তৰ্ভুক্ত হৈ আছে আৰু তোমালোকে ইয়াত চোৱা ইয়াত ওপৰত চোৱা ওপৰত এই এক নম্বৰটো ওপৰত গ'লগৈ তোমালোকে একেটাৰ নিচিনা চিৰিয়েলে লিখিবা ঠিক আছে মানে PDF পুৰোতে খেলি মেলি হৈ যায় সেইকাৰণে এনেকুৱা হ'ল কত দিছে ভাৰতৰ পাঁচটা প্ৰধান লুটিকা উদ্যোগৰ নাম লিখা যদি লিখিবা ভাৰতৰ পাঁচটা লুটিকা উদ্যোগ হৈছে জামছেদপুৰ টাটা উদ্যোগ বাৰণপুৰ তীখা উদ্যোগ ভদ্ৰাৱতী তীখা উদ্যোগ ভিলাই তীখা উদ্যোগ ৰুৰকেল্লা তীখা উদ্যোগ গদিছে মুম্বাই আহমেদাবাদ অঞ্চলত বয়ন উদ্যোগসমূহ কিয় গঢ়ি উঠিছে যদি লিখিবা বয়ন উদ্যোগৰ বাবে প্ৰয়োজনীয় যন্ত্ৰপাতি ৰং ৰাসায়নিক দ্ৰব্য কপাহ আদি আমদানি কৰিবলৈ আৰু উৎপাদিত সামগ্ৰীবোৰ ৰপ্তানি কৰিবলৈ বন্দৰৰ সুবিধা থকাৰ কাৰণে মুম্বাই আহমেদাবাদ অঞ্চলত বয়ন উদ্যোগসমূহ গঢ়ি উঠিছে ছাত্ৰ ছাত্ৰীসকল এতিয়া চাৰিত চোৱা তোমালোকক চাৰিত দিছে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগে স্থল জল আৰু বায়ু পৰিবহণৰ ক্ষেত্ৰত কেনেধৰণে পৰিৱৰ্তন আনিছে তো বহুত পৰিৱৰ্তন হৈছে এই আকাশেদি উৰি থকা জাহাজ হেলিকপ্টাৰ পানীদি চলি থকা ডাঙৰ ডাঙৰ জাহাজ অ'কে স্থলপথত চলি থকা ট্ৰেইন ডাঙৰ ডাঙৰ গাড়ী এই সকলোবোৰ কি এই সকলোবোৰ হৈছে বিজ্ঞান আৰু প্ৰযুক্তিৰ ফল ঠিক আছে তো উত্তৰ দি এইদৰে লিখিবা বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ জৰিয়তে লাভ কৰা সাফল্যৰ বাবে স্থল জল আৰু বায়ু পৰিবহণ যথেষ্ট সুচল হৈ পৰিছে দুৰ্গম অঞ্চলবোৰৰ লগতে স্থলপথেৰে যোগাযোগ সম্ভৱ হৈছে কম খৰচী জল পৰিবহণ মাধ্যমেৰে এখন দেশৰ লগত আন এখন দেশৰ সামগ্ৰীৰ বেপাৰ বাণিজ্য সম্ভৱ হোৱাৰ লগতে যাত্ৰীসকলেও অহা যোৱা কৰিব পাৰিছে বায়ু পৰিবহণৰ জৰিয়তে অতি কম সময়ৰ ভিতৰতে সা সামগ্ৰীবোৰ বিশ্বৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তত উপলব্ধ হৈছে ঠিক আছে তো এইদৰে তোমালোকে এই চাৰি নম্বৰত দিয়া প্ৰশ্নটোতো লিখি ল'বা বহুত ইম্পৰ্টেণ্ট হয় প্ৰশ্নটো পৰীক্ষাত আহিব পাৰে পাঁচ নম্বৰত দিছে পৰিবহণ ব্যৱস্থা দেশ এখনৰ হীৰা উপহীৰা স্বৰূপ কটাহাৰৰ সমৰ্থনত তিনিটা যুক্তি আগবঢ়োৱা উত্তৰ দি লিখিবা পৰিবহণ ব্যৱস্থা দেশ এখনৰ হীৰা উপহীৰা স্বৰূপ কটাহাৰৰ সমৰ্থনত তিনিটা যুক্তি উল্লেখ কৰা হ'ল তো এক দি লিখিবা পৰিবহণ ব্যৱস্থাৰ জৰিয়তে নিত্য ব্যৱহাৰ্য সামগ্ৰী আৰু বস্ত্ৰ আদি দেশৰ এটা অঞ্চলৰ পৰা আন এটা অঞ্চললৈ যোগান ধৰা হয় এইটো একচুৱেলি কুৱেশ্যন মাৰ্ক নহয় ডায়েৰী হয় অ'কে তো প্ৰথমটো লিখি তাৰপিছত দ্বিতীয়টো এইদৰে লিখিবা পৰিবহণ ব্যৱস্থাৰ লগত লাখ লাখ লোক প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিয়োজিত হৈ জীৱিকা নিৰ্বাহ বা জীৱিকা উপাৰ্জন কৰি আছে তেনেদৰে লিখিবা পৰিবহণ ব্যৱস্থাই দেশৰ অৰ্থনীতিকো টনকিয়াল কৰাত সহায় কৰিছে ৰেলসেৱাৰ জৰিয়তে দেশে ভালেখিনি ৰাজস্ব অৰ্জন কৰে তো পৰিবহণ ব্যৱস্থা দেশ এখনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় দেশ এখন ডেভেলপ হ'বৰ কাৰণে পৰিবহণ ব্যৱস্থা ডেভেলপ হ'বই লাগিব সেইকাৰণে ইয়াত কোৱা হৈছে যে পৰিবহণ ব্যৱস্থা দেশ এখনৰ হীৰা উপহীৰা স্বৰূপ এতিয়া ছয় নম্বৰত চোৱা ছয় নম্বৰত দিছে বৈচিত্ৰাৱলী সহায়ত লিখা অ'কে ছয় নম্বৰত যিকেইটা প্ৰশ্ন দি আছে প্ৰশ্নৰ উত্তৰ বৈচিত্ৰাৱলী চাই চাই লিখিবলৈ দিছে তো ক'ত দিছে অসমত ৰাষ্ট্ৰীয় ঘাইপথসমূহে চুই যোৱা জিলা সদৰসমূহৰ নাম লিখিব লাগে মানে উত্তৰ দি লিখিবা অসমত ৰাষ্ট্ৰীয় ঘাইপথসমূহে চুই যোৱা জিলা সদৰসমূহৰ নাম হ'ল তো তোমালোকে ইয়াত চোৱা ইয়াত উত্তৰটো ভাগ হৈ পৰিছে কাৰণ PDFটো বনাওঁতে পেজটো যিহেতু ভাগ হৈছে তোমালোকে ইমান হেৰি নথবা মাজত গেপ নথবা ইয়াৰ পৰা আকৌ আৰম্ভ কৰিবা ঠিক আছে তো এইদৰে লিখিবা এক নম্বৰ দি লিখিবা মংগলদৈ তাৰপিছত তেজপুৰ ওদালগুৰি লখিমপুৰ ধেমাজি গুৱাহাটী নগাঁও যোৰহাট শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া ডিগবৈ ধুবুৰী নলবাৰী ৰঙিয়া দক্ষিণ হালমাৰা বিজনী বিজালী আদি খত দিছে ৰেলপথে সংযোগ নকৰা উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ নাম অতলি লিখিবা ৰেলপথে সংযোগ নকৰা উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনৰ নাম হ'ল তো এইদৰে লিখিবা মেঘালয় প্ৰথমে মেঘালয় লিখিবা মিজোৰাম মণিপুৰ অৰুণাচল নাগালেণ্ড মানে এই ৰাজ্যকেইটা যাবৰ কাৰণে অসমৰ পৰা তোমালোকে ট্ৰেইনেৰে যাব নোৱাৰিবা কাৰণ ৰেলপথৰ সৈতে মানে অসমৰ সৈতে এই ৰাজ্যকেইটা ৰেলপথৰ কানেকশ্যন নাই ঠিক আছে তাৰপিছত গদ চোৱা গদ দিছে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ধেমাজি জিলাত থকা ৰেলপথৰ শেষৰ ৰেল ষ্টেচনটোৰ নাম অৰ্থাৎ লিখিবা ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ধেমাজি জিলাত থকা ৰেলপথৰ শেষৰ ৰেল ষ্টেচনটোৰ নাম হ'ল ডাঙৰি ছাত্ৰ ছাত্ৰীসকল এতিয়া সাত নম্বৰত চোৱা তোমালোকক সাত নম্বৰত দিছে
আন্তর্জাতিক বিমান বন্দরসমূহৰ ভূমিকা গুৰুত্বপূৰ্ণ কিয় লিখে উত্তৰটো লিখিবা আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰসমূহৰ ভূমিকা কেইবাটাও কাৰণত গুৰুত্বপূৰ্ণ প্ৰথমতে ইহঁতে বিভিন্ন দেশক সংযোগ কৰি বিশ্ব ভ্ৰমণ আৰু বাণিজ্যৰ সুবিধা প্ৰদান কৰি প্ৰধান পৰিবহণ কেন্দ্ৰ হিচাপে কাম কৰে ঠিক আছে তো এইখিনি লিখি তাৰপিছত লিখিবা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰসমূহত যথেষ্ট সংখ্যক যাত্ৰী আৰু সামগ্ৰীৰ ব্যৱস্থা কৰা হয় যাৰ ফলত সীমান্তৰ সিপাৰে মানুহ আৰু সামগ্ৰীৰ দক্ষ চলাচল নিশ্চিত হয় তাৰপিছত লিখিবা ইয়াৰ উপৰিও পৰ্যটনক আকৰ্ষণ কৰি নিয়োগৰ সুযোগ সৃষ্টি কৰি আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়িক কাৰ্যকলাপক লালন পালন কৰি অৰ্থনৈতিক বৃদ্ধিত অৰিহণা যোগায় সামগ্ৰিকভাৱে আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰসমূহে আমাৰ আন্তঃসংযোগী বিশ্বত গুৰুত্বপূৰ্ণ আন্তঃগাঁথনিগত সংযোগ হিচাপে কাম কৰে যিয়ে বিশ্ব সংযোগ সক্ষম কৰে আৰু আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ পোষকতা কৰে